নমস্কার খবর মহানগর স্টুডিওত মরস্মিতা গোস্বামী পোহৰলৈ আহিছে মহানগরীর মঞ্জু দেবী হত্যাকাণ্ডৰ এক চাঞ্চল্যকৰ তথ্য নিজ ঘৰতেই পিতৃ মাতৃৰ অকথ্য নিৰ্যাতনৰ বলি হৈছিল মাতৃক হত্যা কৰা টেনিস খেলুৱৈ গৰাকী পিতৃৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ চেষ্টা চলোৱাৰ অভিযোগ উঠিছে আৰক্ষীৰ জেৰাত এই বিস্ফোৰক স্বীকাৰোক্তি টেনিস খেলুৱৈ গৰাকীৰ পিতৃয়ে যৌন নিৰ্যাতনৰ চেষ্টা চলোৱা সন্দৰ্ভত মাতৃক অৱগত কৰিছিল যুৱতীগৰাকীয়ে কিন্তু পিতৃৰ জঘন্যকাণ্ডৰ বিষয়ে অৱগত কৰাৰ পিছতো মাতৃয়ে যুৱতীগৰাকীক সমৰ্থন নকৰাৰ অভিযোগ উঠিছে পিতৃৰ লগতে মাকৰ বিৰুদ্ধে অকথ্য নিৰ্যাতন চলোৱাৰ গুৰুতৰ অভিযোগ পূৰ্বৰ পৰাই টেনিছ খেলুৱৈগৰাকীক মাৰপিট কৰি আহিছিল পিতৃ মাতৃয়ে কন্যা সন্তান হোৱাৰ বাবে পিতৃ মাতৃয়ে অকথ্য নিৰ্যাতন চলোৱা বুলি আৰক্ষীৰ সন্মুখত স্বীকাৰোক্তি দিয়ে মাতৃ হত্যাৰ অভিযোগত গ্ৰেপ্তাৰ হোৱা যুৱতীগৰাকীয়ে পাৰিবাৰিক কণ্ডলৰ বাবে দীৰ্ঘদিন ধৰি পৰিয়ালটোৰ মাজত লাগি আছিল কাজিয়া ৰূপকোঁৱৰ পথৰ পূৰ্ণিমা মেনচন এপাৰ্টমেণ্টৰ ব্লক বিত পাৰিবাৰিক কণ্ডললৈ হৈছিল চূড়ান্ত ৰূপ বন্ধ কোঠাৰ ভিতৰৰ প্ৰতিযোগিতাত জয়ী হোৱা ট্ৰফিৰে মাতৃক মৰিয়া মৰিয়া হত্যা কৰিলে কন্যাই হত্যাকাণ্ডৰ দিনা অৰ্থাৎ শুকুৰবাৰে ঘৰৰ ভিতৰৰ পৰা দুৱাৰ বন্ধ কৰি ৰাখিছিল টেনিছ খেলুৱৈগৰাকীয়ে বন্ধ কোঠাৰ ভিতৰত মাতৃৰ সৈতে হোৱা কাজিয়াৰ সময়তেই ট্ৰফিৰে প্ৰহাৰ কৰিছিল যুৱতীগৰাকীয়ে ঘৰৰ ভিতৰত হুলস্থুল হোৱা দৌৰি আহিছিল এপাৰ্টমেণ্টত বাস কৰা আন আৱাসীসকল কিন্তু দুৱাৰ বন্ধ থকাৰ ফলত কোনেও বাধা দিব পৰা নাছিল যুৱতীগৰাকীক দুৱাৰ খুলি বাহিৰলৈ ওলাই অহাৰ সময়তেই যুৱতীগৰাকীৰ সৈতে মুখামুখি হৈছিল এপাৰ্টমেণ্টটো চোৱা চিতা কৰা উদয় চন্দ্ৰ বড়োৰ সৈতে আৰু সেই সময়তে মাতৃৰ সৈতে কাজিয়া হোৱাত হত্যা কৰা বুলি উদয় চন্দ্ৰ বড়োৰ আগত কৈছিল যুৱতীগৰাকীয়ে আৰু হত্যাৰ বা এই ঘটনাৰ সময়ত ঘৰত নাছিল যুৱতীগৰাকীৰ পিতৃ ইফালে মাতৃক হত্যা কৰাৰ পিছতো যুৱতীগৰাকীৰ মুখত নাছিল কোনো অনুশোচনা 2022 চনতো অনুৰূপ ঘটনা সংঘটিত হৈছিল কিন্তু 22 চনত কন্যাৰ আক্ৰমণৰ পৰা কথম্পিৰ ৰক্ষা পৰিছিল মাতৃগৰাকী মঞ্জু দেৱী নামৰ মহিলাগৰাকীক হত্যা কৰাৰ পিছতেই দিছপুৰ আৰক্ষীক খবৰ দিয়া বাসীসকলে ঘটনাস্থলী ততাতৈয়াকৈ দিছপুৰ আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰে লগতে গ্ৰেপ্তাৰ কৰে অভিযুক্ত যুৱতীগৰাকীক সম্প্ৰতি পাণবজাৰ থানাত ৰাখি মাৰাথান জেৰা চলাই থকা হৈছে টেনিছ খেলুৱৈ তথা মাতৃক হত্যা কৰা যুৱতীগৰাকীক আৰক্ষীৰ জেৰা যুৱতীগৰাকীয়ে বিস্ফোৰক স্বীকাৰোক্তি দিয়াৰ পিছতেই ঘটনা লৈছে অন্য মোৰ এই ছোৱালীজনীক আকৌ নামাতে তাইৰ দেউতাকৰ লগত যায় টেনিছত আহোঁতে অকলে আহে আৰু যেতিয়া নেকি সৰু আছিল তেতিয়া মাকে লৈ যায় আকৌ মাকে লৈ আহে ইমানে মানে যাওঁতে তাই দেউতাকৰ লগত যায় আপোনাৰ লগত মাত বোল আছে নে নাই ছোৱালী কাকো নামাতে তাই দেউতাকৰ সৈতে আপোনাৰ চিনাকি আছে মাকৰ লগতো চিনাকি আছে কমেও পোৱা নাই যে এতিয়া আমি আচৰিত হৈছোঁ তাই যে মানুহ মাৰিব পাৰিছে আমি শুনিয়ে আচৰিত হৈছোঁ মানুহ মাৰিব পৰা ছোৱালী নালাগে তাইক মাকক মাৰিছে বুলি কওঁতে আমি আচৰিত তাই মাক তাই মাৰিছেনে এনেকুৱা ভাবিছোঁ আমি তাই আমি মানে নিচাযুক্ত এইবিলাক এসক্ত নহয় তাই টেনিছত যায় চিধা ঘৰত আহে আৰু বেলেগত ঘূৰি ফুৰা ছোৱালীও নহয় নাই নাই একোৱেই নকয় দেউতাকে মৰম কৰেতো বহুত দেউতাকে মৰম কৰি লগত লৈ যায় তাতে দেউতাকৰ বুলেট কেনত যায় আহোঁতে অকলে আহে দেউতাকে মাষ্টৰণে তাতে শিকাই থাকে বেলেগক তাই ছুটি হোৱাৰ পিছত অকলে আহে আৰু যেতিয়া নেকি সৰু আছিল তেতিয়া তাৰমানে মাকে লৈ গৈছিল মাকে লৈ আহে পুলিচে অহাৰ পিছত দেখিছে যে মানে অলৰেডি কানিয়াই মাকজনীক মাৰি পেলাইছে মানে ওপৰতে উঠি দিছোঁ চিৰিত পুৰা ব্লাড মই বডি চাব যোৱা নাই দৰ্জাটো আধা খোলা আছিলে মই দেখিছোঁ গোটেই ব্লাড সেইখিনি হৈ আছে আৰু চব মানুহে শ্বকিং যে ইমান মানে মানে ফেমাছ এটা প্লেয়াৰে আৰু ফেমাছ তাৰ ফাদাৰ এটা ধুনীয়া কোচ আমাৰ টেনিছ কৰ্টত কেনেকুৱাকৈ মানে ইঞ্চিডেণ্টটো হ'ব পাৰে ফাদাৰজন নাছিলে পিছত আহিছে যেতিয়া ইঞ্চিডেণ্ট হৈ গ'ল আমাৰ ফ্লেটৰ চব মানুহে তেওঁ ফোন কৰিছে ফোন উঠোৱা নাই তাৰপিছত বহুত দেৰিকৈ আহি পাইছে তেওঁ তাৰপিছত পুলিচে আহি পাইছে তাৰপিছত ৰাতি আকৌ 12টামানত ফৰেনচিক হওঁতে আহিছে তাৰপিছত এৰাউণ্ড এটা বা দুটা ভিতৰত বডিটো লৈ গৈছে ব্লাড একদম বাহিৰলৈকে দেখা পাইছেনে ষ্টেপত ষ্টেপত মানে কি পুলিচত আহিছে মানে আপোনাৰ ইনভেষ্টিগেশ্যন কৰিছে জোতা দি অহা যোৱা কৰিছে ব্লাডবোৰ মানে আহিছে তানেকটো আপোনাৰ পুলিচ যেতিয়া আহিছে কাষ্টডি তেতিয়া লৈ গ'ল 8:30 মানত নাই নাই মই দেখা নাই মই অহা সময় অহা আগতে লৈ গৈছে এতিয়া পুলিচে মানে ইনভেষ্টিগেশ্যনত ট্ৰফি লৈ গৈছে তাৰপিছত আপোনাৰ এই মছলা পিছা সেইটো যে পতাটো হয় তো পতাটো লৈ গৈছে এতিয়া বিভিন্ন ধৰণত গৈছে আৰু মানে ছেভেল ৰুমতে মানে এনেকুৱা ইঞ্চিডেণ্ট হৈছে চব ৰুমতে ব্লাড এনেকুৱা স্প্ৰেডেড হৈছে মই সেই মইটো প্ৰথমতে মৰি পাইছোঁ আৰু তাৰে প্ৰথম দৰ্জাটো খোলাৰ লগে লগে জেগে আহিলে জেগক মই সুধিলোঁ কিয় হৈ গিয়া পিছত কৈছে যে মাক আছা জগৰা হৈ গিয়া মা কিয় হৈ গিয়া মা মৰ গিয়া কৈছিলে তাৰপিছত জেগে পিছত পুলিচক ফোন কৰিছে নিজে কিহেৰে মাৰাটো মই এতিয়া মানে সেইবিলাক সুধিব মোৰ অলপ বেয়া লাগিল
মোৰ মনটো বেয়া লাগিল, তাকে যে কিবা যে সুধিম কি হল কেনেকে মাৰিলি কি কৰিলি কি কৰিলি সেইবিলাক সুধিব মোৰ সুধিব মোৰ মোৰ বেয়া লাগিল। ড্ৰয়িং ৰুমত সন্ধিয়াৰ পৰাই হ'ব লাগে। একচুৱেলি এইটো হয়তো ইভিনিঙৰ পৰাই হৈছে, দেউতা ওলাই যোৱাৰ পিছত বেছি হৈছে। এতিয়াবা তাত কি অস্ত্ৰ পালে সেইটো পুলিচে ক'ব আৰু, এতিয়া ঘৰৰ ভিতৰত কি কি আছিল কি কি নাই সেইটো আমি বিশেষ ক'ব নোৱাৰিম। আমি এইটো ফ্লেটত 10 বছৰ আছো, তেওঁলোকো 10 বছৰ ওপৰ হৈছে। তাৰপিছত খুব কান্দা কটা শুনি আমি খুব মাতিলো বাহিৰৰ পৰা, যেন তেওঁক আমি কি হল ভাবি, আমাক তেওঁ ভিতৰৰ পৰা মাতো দিছিল, ভাবি বচাইয়ে আমাক লাষ্টতে আপোনাৰ ছোৱালীটো বহুত দেৰি পিছত ভাবি, এইটোও আমি শুনিছো যে মই যে মাফ কৰ দো ছোৱালীজনীক কৈ আছিলে, পিছত গম পালো যে মাফ কৰ দো। পিছত তেওঁলোকৰ পিছফালে দি আকৌ এৰ পিছফাল দেখা পাই সেইফালে দি তাই মাতিলে আণ্টি আণ্টি, কোনো দৰ্জা খুলতো আজি মাহী মানুহ যাই দৰ্জাটো খুলিলে, দৰ্জা খোলোতে তাই যেতিয়া ওলাই আহিছে তাইক চাব পৰা অৱস্থাত নাই, তাই গোটেই তেজে যেন ডুবি আহিছে, মানুহজনী এইবিলাক চব চিঙি আছে, কাপোৰ চাপোৰ এইবোৰ তেজ, এইবোৰ তাইৰ গালি ছোৱালীজনী গোটেই তেজ। আৰু মা মাটিটো তো ভাবি ভিতৰত পৰিছো, মই অকণমান এনেকুৱা চাই তেওঁক, মই এটা মাইকী মানুহ হয় তেওঁ যিটো অৱস্থাত মই দেখিছো ভাষাত মই ব্যক্ত পিতৃ নাছিলে, নাই ছোৱালীজনী হাতত কিবা দেখিছিলে নেকি অস্ত্ৰ বা এনেকুৱা? নাই নাই একো নাছিল, খালি তাই কৈছে মোৰ ছোৱালী যে মই মোৰ ছেল্ফ ডিফেন্সত মাৰি পেলালো, মই গালি কৰে, কিন্তু কোনোদিন সেনেকুৱা ভাবি। চিআইডিৰ চমনৰ পিছতে ডিব্ৰুগড় থানাত হাজিৰ সাংবাদিক চক্ৰপাতী পৰাশৰ। আজি বিয়লি ডিব্ৰুগড় থানাত উপস্থিত হোৱা সাংবাদিকগৰাকী ডিব্ৰুগড় থানা ৰুজু হোৱা গোচৰৰ ভিত্তিত চক্ৰপাতী পৰাশৰক সোধা পোছা কৰিছে আৰক্ষীয়ে। উল্লেখযোগ্য যে একেটা গোচৰতে আৰক্ষীয়ে ইতিমধ্যে বিশাল ফুকন, চুমি বৰা আৰু তাৰ্কিক বৰাক গ্ৰেপ্তাৰ কৰিছে। ইফালে ট্ৰেডিং কাণ্ডৰ লুণ্ঠনকাৰীক ধৰিব নোৱাৰা অসম আৰক্ষীয়ে চক্ৰপাতী পৰাশৰৰ লগতে কেইবাজনো ইউটিউবাৰলৈ চমন জাৰি কৰিছে। আজি ইউটিউবাৰ অভয় ভূঞা আৰু হিমাশ্ৰী শইকীয়াকো সোধা পোছা কৰে তদন্তকাৰী আৰক্ষীয়ে। আৰক্ষী মাৰাথন আৰু অপৰাধ শাখাৰ মনমথ দাসক গ্ৰেপ্তাৰ কৰা হৈছে। ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিছে ব্যক্তিগত সচিব মনমথ দাসক, মন্ত্ৰী যোগেন মোহনৰ ব্যক্তিগত সচিব মনমথ দাস অসীম দাসক দিছিল দিছপুৰত প্ৰৱেশৰ অনুমতি। একেটা গোচৰতে পিয়ন প্ৰফুল্ল ডেকাকো গ্ৰেপ্তাৰ কৰা হ'ল, দুয়োজনকে আজি হাজিৰ কৰাব আদালতত। মন্ত্ৰী যোগেন মোহনে মনমথ দাসৰ বিৰুদ্ধে দিছিল বিভাগীয় তদন্তৰ নিৰ্দেশ আৰু আজি গ্ৰেপ্তাৰ কৰা হয় মনমথ দাসক। ইতিমধ্যে মন্ত্ৰী যোগেন মোহনৰ ব্যক্তিগত সচিব মনমথ দাসক কামৰ পৰা অব্যাহতি দিয়া হৈছে। প্ৰবঞ্চক অসীম দাসক জনতা ভৱনৰ প্ৰৱেশ পত্ৰ বনাই দিছিল মনমথ দাসে। মন্ত্ৰী অজ্ঞাতে মনমথ দাসে দিছিল জনতা ভৱনৰ প্ৰৱেশ পত্ৰ। এছ চি মৰ্চাৰ ৰাজ্যিক সম্পাদক হিচাপে চিনাকি দি অসীম দাসে লৈছিল জনতা ভৱনৰ প্ৰৱেশ পত্ৰ। প্ৰায় 250 কোটি টকাৰ প্ৰবঞ্চনাৰ জাল পাতিছিল অসীম দাসে। প্ৰবঞ্চনাৰ এই গোচৰ অসীম দাসসহ এই পৰ্যন্ত মুঠ 5 জনক গ্ৰেপ্তাৰ কৰিছে ক্ৰাইম ব্ৰাঞ্চে। ঝাৰখণ্ডত NRC সন্দৰ্ভত মন্তব্য কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে ঝাৰখণ্ডতো NRCৰ জৰিয়তে বাংলাদেশীক চিনাক্ত কৰা হ'ব। NRC নাম অন্তৰ্ভুক্ত নহ'লে বাংলাদেশলৈ খেদি পঠিওৱা হ'ব হ'ব। তাৰ পূৰ্বে প্ৰতিগৰাকীকে বিদেশী ন্যায়াধীকৰণত নিজকে ভাৰতীয় নাগৰিক বুলি প্ৰমাণ কৰিবলৈ সম্পূৰ্ণ সুযোগ দিয়া হ'ব। লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে NRC প্ৰক্ৰিয়াক উচ্চতম ন্যায়ালয়ে চিলমোহৰ মৰা বিজ্ঞানসন্মত প্ৰক্ৰিয়া বুলি উল্লেখ কৰি ক'লে অসমত NRCৰ এটা প্ৰক্ৰিয়া সম্পূৰ্ণ হৈছে। এই প্ৰক্ৰিয়াৰে প্ৰায় 14 লাখ বিদেশী চিনাক্ত কৰা হৈছে। উচ্চতম ন্যায়ালয়ত দ্বিতীয়বাৰৰ বাবে নমুনা পৰীক্ষণৰ বাবে আবেদন জনোৱা হৈছে। দ্বিতীয় পৰীক্ষণত এই সংখ্যা বৃদ্ধি পাব বুলিও ক'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। NRC হোগা জিসকা নাম NRC মে নহীঁ আয়েগা উনকো হম লোগ বাংলাদেশ তক ধাক্কা মার মার কে হমকো ভগানা পড়েগা। ইহি হমারা নীতি হোগা। পহলে সব লোগো NRC বননে কা সময় সব লোগো কো আপনা পক্ষ রাখনে কা সুবিধা মিলেগা। কানুনন পুরা জিতনা ভি প্রসেস করনা হ্যায় সব প্রসেস কিয়া জায়েগা। অন্ত মে আগর আপ আপনে আপকো প্রুফ নহি কর সকতে কি মে ভারত কা নাগরিক হুঁ তো আপকো
कानून का रास्ता से ही हम धक्का मार मार के बांग्लादेश भेज दें। सर असम में कितना सफल रहा पहला राज्य? असम में देखिए, असम में हमारा एक प्रोसेस कंप्लीट हो चुका है। 16 लाख लोगों को हमने आइडेंटिफाई किया। अभी हम सुप्रीम कोर्ट से और रिक्वेस्ट किया हूं कि हमको और एक बार करने दें, सीमांत में हमको और 20% सैंपल से करने दें। पहला चरण में ही हमने 16 लाख लोगों को आइडेंटिफाई किया जो प्रथम दृष्टि में भारतीय नागरिक नहीं है। अगर सुप्रीम कोर्ट से हमें दूसरा रिवीजन का अनुमति मिल जाते हैं तब वो संख्या और बढ़ेगी। अभी तक जो संख्या हुआ है पहला चरण का एनआरसी से ये लगभग 16 लाख और 15 लाख का बीच में। वोटर लिस्ट में कब से आप वोटर लिस्ट में 2020 में है, 2021 में है, उसका पहले आपका नाम कहां? अगर आप भारत का नागरिक है, आपका उम्र 40 साल है, 2026 में आपका नाम झारखंड में, 2021 में आपका नाम झारखंड में, इसका पहले नाम कहां? वही पूरा खेल है। हम लोग 2001 से वोटर लिस्ट का जांच करूंगा। भाई ये बंदा का यहां नाम नहीं था, सेमे नाम है, से में नहीं था सोधा में है, सोधा में नहीं था 21 में है, पहले आप कहा? अगर वो बता देते हैं कि पहले मेरा नाम बिहार में था, पहला मेरा नाम बंगाल में था, पहले मेरा नाम असम में था, मेरा नाम दिल्ली में था, तब ठीक है, कोई आपत्ति नहीं। लेकिन अगर दिखा नहीं सकता है कि पहले हमारा नाम कहाँ है, तब तो प्रथम दृष्टि में आपका ऊपर संदेह जाएगा ही जाएगा। फिर आपको ट्राइब्यूनल का सामने प्रूव करना है कि भाई आप झारखंड आने का पहले आप कहां थे। तो ये बहुत साइंटिफिक प्रोसेस है और ये प्रोसेस को सुप्रीम कोर्ट मोहर लगा के रखा हुआ है। इसमें किसी का कष्ट नहीं होते हैं और जैसे जो भी नया लोग वोटर लिस्ट में आए हैं खाली वही लोगों को जांच किया जाएगा, जो झारखंड का आदिवासी है, मूलवासी है, उनको जांच भी नहीं किया जाएगा। इसलिए उनका नाम तो लिस्ट में ऑलरेडी पिता माता का दिन से है तो उनको जांच नहीं होता है। किसका जांच होता है? जिसका नाम पहला बार 18 साल में भी जो जिसका नाम पहला बार आता है उनका जांच नहीं होता है, इसलिए उनका पिता माता का नाम होगा। लेकिन जो परिवार का नाम पहला बार आए, जैसे आप पाकोड़ में जाए बहुत सारा परिवार का नाम पहला बार वोटर लिस्ट में आते हैं। जो व्यक्ति का नाम पहला बार वोटर लिस्ट में आते हैं और उनका उम्र 18 नहीं है, उनका उम्र 30 साल है, 35 साल है, 40 साल है, उनको पूछा जाता है कि आप कृपा करके बताइए कि आप पहले कहां थे। तो ये बड़ी साइंटिफिक प्रोसेस है। और आप इतना मुझको बताइए, मैंने वो दिन पाकुड़ में गया, पहले वहां में हिंदू विधायक होते, अभी हिंदू लोग कॉन्टेस्ट भी करने के लिए डरता है, आदिवासी लोग भी कॉन्टेस्ट नहीं करते हैं, पूछने से बोलते हैं नहीं नहीं संख्या परिवर्तन हो गया। भाई कैसे परिवर्तन हो गया, ये तो कोई तो बताना पड़ेगा ना। तो ये हाईकोर्ट जेएमएम सरकार को पूछ रहा है, जेएमएम सरकार उत्तर नहीं दे रहा है। इसका कारण सबसे ज्यादा सटीक किसका हो रहा है? आज पूरा झारखंड में 2021 का अगर समीक्षा निकालेगा जनगणना, आदिवासी का संख्या और कम होगा। तो इसीलिए जेएमएम को घुसपैठियों का समस्या से भागना नहीं चाहिए। आप घुसपैठियों का वोटों का लालच में अगर आप राजनीति करेगा, झारखंड का आदिवासी और मूलवासियों का कभी भी अच्छा नहीं होगा, हम लोग माइनॉरिटी बनते जाएंगे। राज्य हाईस्कूलर प्रधान शिक्षक निजुक्ति स्थगितादेश उच्च न्यायालय प्रदान करिले स्थगितादेश गोचर निष्पत्ति नोहালৈ আগবঢ়াব নোৱাৰিব নিযুক্তি প্ৰক্ৰিয়া একত্ৰিত হোৱা এমি স্কুলৰ স্নাতক শিক্ষকৰ অভিজ্ঞতা কৰা নাই গ্ৰহণ চৰকাৰৰ সিদ্ধান্তৰ বিৰোধিতা কৰিছিল বঞ্চিত শিক্ষকে সিদ্ধান্তৰ বিৰুদ্ধে ন্যায়ালয়ৰ কাষ চাপিছিল শিক্ষকসকল শিক্ষকৰ আবেদনৰ পিছতে প্ৰধান শিক্ষক নিযুক্তি স্থগিতাদেশ নিযুক্তি প্ৰক্ৰিয়াত স্থগিতাদেশ ন্যায়াধীশ এল জমিৰ আদালতৰ
ঢিং মহাবিদ্যালয় 59 সংখ্যক নবাগত আদরণী সভাত উপস্থিত নিউজ 18 অসম নর্থ ইষ্টৰ মুখ্য সম্পাদক পৰাগ বুনী আদিত্য নবাগত আদরণী সভাত উপস্থিত থাকি সম্পাদক পৰাগ বুনী আদিত্যই ছাত্র ছাত্রীয়ে কিদরে ভবিষ্যৎ জীবনত আগবাঢ়িব সেই বিষয়ে প্রেরণামূলক ভাষণ আগবঢ়ায় সমান্তরালভাবে ভিতরা চোরাঞ্চল তথা গাঁৱৰ ছাত্র ছাত্রীয়ে বিভিন্ন প্রতিযোগিতামূলক পরীক্ষাত কেনেকৈ সফলতা লাভ করব সেই বিষয়ে ছাত্র ছাত্রীক ভাষণ প্রসঙ্গত বুজনি দিয়ে নবাগত আদরণী সভাতে ঢিং মহাবিদ্যালয়ের সায়েন্স নিউজ বুলেটিন উন্মোচন করার লগতে কলেজের এটি গীত উন্মোচন করে নিউজ গতিকে মই আনুষ্ঠানিকভাৱে গীতটো মুকলি কৰিলোঁ আহক আমি এই বয়সটোত আপোনালোকে যদি অকণমান মনোযোগ দিয়ে অলপ যদি মনোযোগ দিয়ে আৰু আপোনালোকে যদি ভাবে যে আপোনালোকে ভৱিষ্যতৰ বাবে আজিৰ দিনটোৰ পৰা এবছৰো কষ্ট কৰে তেনেহ'লে জীৱনটোত আপোনালোকক কোনো ৰখাব নোৱাৰে কিন্তু অন্তত যিসকলে ইতিমধ্যে কষ্ট কৰি আহিছে তেওঁলোকৰ বাবে ঠিকে আছে যিসকলে কৰা নাই মাত্ৰ এটা বছৰ কষ্ট কৰক এটা বছৰ আপোনালোকে সুচৰিতালৈকে জীৱন কটক এটা বছৰ আপোনালোকে নিজৰ যিকেইটা বিষয় পঢ়িছে বিষয়কেইটাত আপোনালোকে ভাল ফলাফল দিবলৈ চেষ্টা কৰক খবৰ হিচাপ খবৰ বাহাৰ কৰিলোঁ বিৰতি